হেৰা, এইখন ঘৰ নে ক্লাব ঘৰ? আমাৰ কোন ঘৰ, সৌ কোন ভাড়া ঘৰ? ৰবা, এক জাৰণ দি থৈ আহোঁ, পঢ়া শুনা ল'ৰা ছোৱালী থকা ঘৰত এইবোৰ সংগীত সাধনা কৰে। মোৰ অকলে অকলে থাকিবলৈ বৰ ভয় লাগে। তোমাক লগ লাগে বুলি মই আৰু এদিনে বিয়া পাতিব নোৱাৰো নহয় জান। এইমানে দুইফালে চাল দি আছে নে ডাক্তৰক পাবলৈ অৰ্ণৱৰ সহায় লৈছে। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।